বিদায়। তোমাক শেষবাৰৰ বাবে চুই চোৱাৰ ইচ্ছা বুকুত লুকুৱাই দূৰৰ পৰাই বিদায় জনাম আজি। সুখী হোৱা তুমি। মনৰ আকাশখন গুজৰি উঠিছে, হয়তো বৰষুণ দিব। কপা কপা নিশাবোৰে কলিজাখন ধান বান কৰিব। বেয়া পাবলৈ হেজাৰটা কাৰণ থাকিলেও বেয়া পাব নোৱাৰো তোমাক। মাথো ভাল পাব পাৰো কোনো কাৰণ নোহোৱাকৈ। তুমি হয়তো মাজে মাজে উচুপিছা, মাজে মাজে দুচকুৰ কাজল বোৱাইছা, আৰু হঠাৎ নতুন সময়ৰ হেঁপাহে পাহৰাই দিছে মুখ। অথবা তোমাৰ কপালৰ বেলিৰ তাপত শুকাই গৈছে মোৰ বাবে থকা দুখৰ নিজৰা। হয়তো মোহাৰি থৈছা ভাল পোৱাবোৰ ঘৃণাৰ গছকেৰে। ভৱিষ্যতহীন বাট এটালৈ তোমাক টানি নিয়াৰ দুঃসাহস নহল মোৰ। ৰৈ গলো বৈ থকাৰ সকলো প্ৰতিশ্ৰুতি মোহাৰি। ৰভাতলৰ সকলো সুৰ মোৰ কাণত সেমেকা বাঁহীৰ বিহাগ। কিদৰে যাপন কৰিম মই তুমিহীনতা, অথচ বিদায় জনাব লাগিব তোমাক। যদিও বা বুকুত কোৱাল বান, বিদায় জনাব লাগিব তোমাক।